কাইলৈ জুনবাৰ দেশত নামিব চন্দ্ৰযান তিনি। এক ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হোৱাৰ অপেক্ষাত দেশবাসী। চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ কামনাৰে বিভিন্ন ঠাইত চলিছে পূজা প্ৰাৰ্থনা। তাৰ মাজতে চন্দ্ৰযান তিনি সম্পৰ্কত ছ'চিয়েল মিডিয়াত ব্যংগাত্মক পোষ্ট দি বিপদত অভিনেতা প্ৰকাশ ৰাজ। দেওবাৰে দক্ষিণৰ অভিনেতাজনে ছ'চিয়েল মিডিয়াত দিছিল এই পোষ্ট। তাৰ পিছতেই ব্যাপক সমালোচনাৰ সন্মুখীন অভিনেতাজন। বিতৰ্কৰ পিছতেই বাধ্য হৈ ক্ষমা খুজিলে অভিনেতা প্ৰকাশ ৰাজে। কেৱল কৌতুকৰ বাবেই এই পোষ্ট দিয়া বুলি উল্লেখ কৰে অভিনেতাজনে, কিন্তু তাতো অৱসান হোৱা নাই বিতৰ্কৰ। বিতৰ্কিত পোষ্টটোৰ বাবে কৰ্ণাটকৰ বানাহাপ্তি থানাত অভিনেতাজনৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। এটা হিন্দু সংগঠনে দাখিল কৰা এজাহাৰত প্ৰকাশ ৰাজৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰো দাবী তুলিছে আবেদনকাৰীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰতিদিন টাইমছ।